মই এইটো নকৰোঁ মানুহে কি ক'ব মই এইটো কৰিব নোৱাৰি মানুহবোৰে মোক হাঁহিব মানুহবোৰে কি ভাবিব মোক লৈ আৰে মানুহ মানুহ আৰু মানুহ এতিয়া প্ৰশ্ন হয় তুমি যিসকলৰ বাবে ইমানকৈ ভাবা সেইসকল মানুহে তোমাৰ বাবে কিবা এটা ভাবেনে যদি ভাবে কেৱল তোমাৰ মা আৰু দেউতাই নহয় জানো তেন্তে তুমি তুমিতো কাৰোবাৰ ঘৰুৱা চাকৰ নহয় কাৰোবাৰ পচন্দৰ মতে কাম কৰিবলৈ তুমি তোমাৰ আত্মাৰ কথা মতে কাম কৰিবলৈ শিকা আনৰ কথা বাদ দিয়া আচলতে এই বাদ দে বুলি ক'বলৈ বহুত সহজ কিন্তু সেই সময়খিনিত সেই সহজ বাক্যশাৰী আমাৰ বাবে সহজ হৈ নপৰে নহয়নে আমাৰ খুব বেছি খং উঠে আমি আৱেগিক হৈ পৰোঁ আৰু সেই মানুহজনক সেই স্থানতে গালি পাৰোঁ পাওঁ যেন লাগে আৰু লাহে লাহে আমাৰ মনটো ডাউন হৈ পৰে আৰু সেই ভালপোৱা কাম কামটো নকৰোঁ নকৰোঁ যেন লাগে নহয় জানো আজি এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক সঁহা আপোনালোকক ইনচাল কৰা ঠাট্টা কৰা মানুহবোৰক গুৰুত্ব নিদি তেওঁলোকৰ কথা বাদ দি কেনেদৰে সাহসেৰে যুঁজি আগবাঢ়ি যাব পাৰি এই ক্ষেত্ৰত আপোনালোকৰ মনত প্ৰেৰণা জাগৰিত কৰিবলৈ চেষ্টা কৰিম প্ৰথমতে মই আপোনালোকক এটা কাহিনী ক'ম আৰু কাহিনীটি মন দি শুনিব এখন গাঁৱত এজন খেতিয়ক আছিল খেতি কৰি হ'লেও তেওঁ তেওঁৰ ল'ৰাজনক এজন ভাল মানুহ হিচাপে গঢ়ি তুলিব বিচাৰিছিল সেইকাৰণে তেওঁ ল'ৰাজনক গাঁৱৰ পৰা নি টাউনৰ এখন বহুত ভাল নাম থকা কচিং চেণ্টাৰত এডমিশ্যন কৰিছিল ল'ৰাজনে পঢ়াত বহুত চোকা আছিল কিন্তু লাহে লাহে তেওঁ পঢ়াৰ ক্ষেত্ৰত অমনোযোগী হৈ পৰিছিল ল'ৰাজন কাৰণ বাকীখিনি ল'ৰা ছোৱালী ধনী ধনী মানুহৰ আছিল সিহঁতে গাঁৱৰ ল'ৰাজনত থকা ধৰণ প্ৰণালী পিন্ধা সাজ পোছাক জোতা চেণ্ডেল এই সকলোবিলাক লৈ হাঁহে ফিচিঙালি কৰে আৰু তেতিয়া সেই দুখীয়া ল'ৰাজন মানসিকভাৱে একেবাৰে ভাঙি পৰে পিছে তাৰ একো উপায়ো নাই কাৰণ দেউতাকে তালৈ বুলি যিকেইটা টকা পঠিয়াই ৰুমৰ ভাড়া কচিঙত ফ্ৰিজ দিওঁতেই গুচি যায় তেতিয়া তাৰ মনলৈ এটা ভাৱ আহিল যে এই কোচিং চচিং নকৰি মই ঘৰলৈ উভতি যাওঁগৈ তেনেদৰে ভাবিহি কোচিঙৰ হেডজনক ক'বলৈ গ'ল আৰু সকলোখিনি কথা আঁতৰি ভৰি মাৰি ক'লে তেতিয়া কোচিঙৰ হেডজনে তেওঁক ক'লে তোমাৰ পৰা মই যিমানখিনি ফ্ৰীজ লৈছিলোঁ সকলোখিনি ঘূৰাই দিম আৰু তোমাক ঘৰলৈ যাবলৈও অনুমতি দিম কিন্তু তুমি মোক এটি কাম কৰি দিব লাগিব তেতিয়া ল'ৰাজনে ক'লে যে কি কাম ছাৰ তেতিয়া হেডজনে ক'লে এক গিলাচ পানী ফুলকৈ প্লেট এখনত লৈ এক গিলাচ পানী ফুলকৈ প্লেট এখনত লৈ মোৰ অফিচৰ পৰা ওপৰৰ মহলত থকা তোমাৰ গ্লাছ ৰূমলৈ লৈ যাব লাগিব আৰু তাৰ তাৰ পৰা পুনৰ পানীগিলাচ মোৰ অফিচলৈ ঘূৰাই আনিব লাগিব চাব যাতে এক টোপাল পানী মাটিত পৰিব নালাগিব তেতিয়া ল'ৰাজনে ক'লে ঠিক আছে হ'ব ছাৰ যদি আপুনি ফ্ৰীজবোৰো মোক ঘূৰাই দিয়ে আৰু ঘৰলৈ যাবলৈও অনুমতি দিয়ে মই কৰিব পাৰিম ছাৰ মই কৰিম ছাৰ সেইবুলি কৈ তেওঁ প্লেট আৰু পানীগিলাচ লৈ লাহে লাহে খোজ দি কচিং ৰুমত তেওঁ তাৰ ক্লাছ ৰুম পালেগৈ তাতে ল'ৰা ছোৱালীবিলাকে টকাৰ অভাৱত চকীদাৰৰ কাম কৰিছে বুলি খুব বেয়াকৈ ইনষ্টাল কৰিলে বহুতে বহুত কিবা কিবি কথা শুনালে আৰু সি লাহে লাহে খোজ দি পুনৰ হেড চাৰজনৰ ওচৰৰ পালেগৈ আৰু হেড চাৰজনে তেওঁক ক'লে অ হেড চাৰজনে সি ক'লে যে ছাৰ আপুনি ইয়াৰ পৰা ৰুমলৈকে চাওক মই এক টোপাল পানী পৰিব দিয়া নাই তেতিয়া হেডজনে ক'লে তুমি যেতিয়া পানীগিলাচ নি ক্লাছৰুম পাইছিলাগৈ তেতিয়া তোমাৰ লগৰবোৰে তোমাক কি বুলি ইঞ্চাল কৰিছিল তেতিয়া ল'ৰাজনে ক'লে তেওঁলোকে কিবা কিবি কৈছিল কিন্তু মই গুৰুত্ব দিয়া নাছিলোঁ ছাৰ মই কেৱল পানীগিলাছৰ ওপৰতহে গুৰুত্ব গুৰুত্ব দিছিলোঁ যাতে এগিলাছৰ পৰা এক টোপাল পানী নপৰাকৈ মই আপোনাৰ ওচৰলৈ ঘূৰাই লৈ আনিব পাৰোঁ তেতিয়া হেতজনে ক'লে মই তোমাক সেইটোৱে বুজাব বিচাৰিছোঁ তোমাৰ দেউতাই ইমান কষ্ট কৰি তোমাক পঢ়িবলৈ পঠিয়াইছে তুমি পঢ়াত গুৰুত্ব দিয়া যেতিয়া তুমি পঢ়াক লক্ষ্য হিচাপে ল'বা তেতিয়া এইবিলাক ইনচাল ঠাট্টা মচ কৰা এখন কাণে সোমাব আৰু আনখন কাণে ওলাই গুচি যাব এই চুটি কাহিনীটোৰ জৰিয়তে মই আপোনালোকক এইখিনিকেই বুজাব বিচাৰিছোঁ যে যিদিনাখন আপোনালোকে আপোনালোকৰ কামটোক গুৰুত্বপূৰ্ণ প্ৰয়োজনীয়ভাৱে ল'ব তেতিয়া মানুহৰেই কাৰ যেন লগা কথাবোৰ আপোনালোকৰ মনত থাকিবলৈ ঠায়ে নাপাব ঠাট্টা মজ কৰা হাঁহি খিকিনদালি কৰাসকলে তেওঁলোকৰ নিজৰ কাম কৰি যাব আপুনি সেইবিলাক কথা বাদ দি আপুনি আপোনাৰ কাম কৰি যাওক কাৰণ চাব এইবিলাক কথা বাদ দি যি সাহসেৰে আগুৱাই যাব পাৰিছে বা আগবাঢ়ি যোৱা সকলেহে ইতিহাস ৰচিব পাৰিছে আৰু এষাৰ কথা সদায় মনত ৰাখিব যে মানুহে ফৰমুঠি সেইজোপা গছলৈহে মাৰে যিজোপা গছত মিঠা মিঠা ফল লাগি থাকে শেষত জীৱন যুদ্ধত সাহসেৰে আগবাঢ়ি যাওক নিজৰ লগতে ঘৰখনলৈ আপুনি সুনাম কঢ়িয়াই আনক আৰু ভিডিঅ'টো কেনেকুৱা পালে ভাল পালে নে বেয়া পালে তাকো কমেণ্টত জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো যদি ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু নিজৰ বুলি আঁকোৱালি লৈ এই চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব যাতে নতুনকৈ আপলোড কৰা প্ৰতিটো ভিডিঅ' পোনপ্ৰথমে আপুনি পায়